চং ওয়ান অফিসলৈ স্বাগতম জানাইছো। তো আজি আমি বহুত দিনৰ মূৰত ভিডিঅ' এটা আপোনালোকক দেখাম বুলি ভাবিছোঁ, কাৰণ মানে বহুত দিন হ'ল ভিডিঅ' দেখাব পৰা নাই। এতিয়া বিহু বতৰ, আপোনালোকক আজি ভিডিঅ' এটা দেখাম। তো আজি ঢোল বজাব, পেঁপা বজাব, চব আজি এইবিলাক প্ৰেক্টিছ কৰিব, মানে বহুত দিন হ'ল বজোৱা নাই ন, এতিয়া বিহু ওচৰত আৰু বজাব বজাব লাগে, বিহু বিহু লাগিছে গাত, কি কওঁ আৰু। তো এতিয়া বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পাই গলোহি এতিয়া। তো এতিয়া আমাৰ ঢোল বজাব আৰু দুটামান আহি আছে ল'ৰা। তো সিহঁতি ঘৰত আছে, পোৱাহি নাই, কিবা কিবি বিজি হৈ আছে চাগে। তো পাবহি, যদি কোনোবা কোনোবি যদি ঢোল শিকিবলৈ মন আছে তো আপোনালোকে আহিব পাৰে মনজিত, মনজিতৰ ওচৰলৈ, মনজিতে মনজিতে শিকাই দিব। তো এবাৰ ঢোল শিকাব, চবকে শিকাব, আপোনালোকে আহিব। যদি শিকিব মন যায় আপোনালোকৰ তো কণ্টেক্ট কৰিব, এটা লাইট আছে আমাৰ লগত, সেইকাৰণে অলপ কেমেৰাটো ভাল হোৱা নাই। তো আমাৰ ল'ৰাটাই এতিয়া ঢোল শিকিব আহিছে, ঢোল শিকাই আছে। তো আপোনালোকে যদি কোনোবা শিকিব মন আছে তো আহিব আপোনালোকে। আপুনি কিবা এটা কৈ দিয়ক, মোৰ নহয় কিবা এটা কৈ দিয়ক। পাকেট খাই আছে, ই ক'ব পোৱা নাই। বহুত ভাল লাগিছে ৰংচুই গাঁৱলৈ আহি, তো বিহু কৰিলে এফাকি কৰি আছে, ভাল লাগিছে। তো ভিডিঅ'টো আগলৈ কি কৈ দিয়া, কিবা কৈ আগলৈ চাই আগলৈ চাওক ভিডিঅ'টো আপোনালোকে। Thank you.
तो पहाड़ी नाथ।